স্বাগতম জানাইছো কুমার বসন্ত আসাম ইউটিউব চ্যানেললৈ। অহা 10 মে'ৰ ভিতৰত নিযুক্তি পাব প্ৰায় 13,000 শিক্ষিত নিবনুৱা যুৱক যুৱতীয়ে। এইটো এটা অতি ভাল খবৰ আৰু এই ভাল খবৰটো দিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ে। আৰু এই নিযুক্তি কিহত হ'ব? আৰক্ষী বিভাগত হ'ব। আৰু লগতে এটা ভাল খবৰ যে অহা এসপ্তাহৰ ভিতৰত আৰক্ষী বিভাগৰ প্ৰায় 6,000 পোষ্টৰ এডভাৰ্টাইজ ওলাব। গতিকে যিসকল শিক্ষিত নিবনুৱা যুৱক যুৱতীয়ে আৰক্ষী বিভাগত চাকৰি পাবলৈ বিশেষভাৱে আশা কৰি আছে বা চাকৰিয়ে আবেদন কৰিব পাৰিব, তেওঁলোকৰ কাৰণে এইটো খুবেই ভাল খবৰ। কাৰণ অহা এসপ্তাহৰ ভিতৰত এডভাৰ্টাইজ ওলাব প্ৰায় 6,000 পোষ্টৰ আৰু 2022 চনৰ মানে অহা বছৰৰ 10 মে'ৰ ভিতৰত নিযুক্তি দিব আৰক্ষী বিভাগত প্ৰায় 13,000 শিক্ষিত যুৱক যুৱতীক। মানে 13,000 এপইণ্টমেণ্ট হ'ব, তাৰে এতিয়া প্ৰায় আধাখিনি এই সপ্তাহত ওলাব। এইটোৱে হ'ল মূল কথা। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়ে কি বুলি কৈছিলে মই এই ভিডিঅ'টোত পোনপটীয়াকৈ আপোনালোকক শুনাই দিম, তেতিয়া শুনিলে আপোনাৰো মনটো ভাল লাগিব। এইখিনিতে মই আপোনালোকক জনাওঁ যে মই আগৰ এটা ভিডিঅ'ত কৈছিলোঁ যে টেট ফেইল কৰিলেও পাব চাকৰি, তে বহুতেতো আচৰিত হৈছিলে। কিন্তু প্ৰকৃততে কথাটো সেইটোৱেই যে অকল টেটত পাছ কৰিলেই যে চাকৰি সেইটো নহয়। টেটত পাছ কৰা বহুতো চাকৰি নাপাব, কাৰণ চাকৰি যিমান টেটত পাছ কৰিব বহুত বেছি। গতিকে টেট পৰীক্ষাত পাছ কৰকেই বা নকৰকেই সেইটো কোনো কথা নাই। অসম আৰক্ষীৰ যিখিনি পোষ্ট ওলাব, যিসকলে সেই পোষ্টৰ কাৰণে আবেদনৰ যোগ্য বা আবেদন কৰিব ইচ্ছুক বা তেওঁলোকে প্ৰয়োজনীয় অৰ্হতাখিনি আছে, নিশ্চয় এইখিনি চাকৰি ল'ব পাৰিব। তাৰ লগতে তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ পৰীক্ষাৰ বাবে, চতুৰ্থ বৰ্গৰ মানে ফৰ্থ গ্ৰেড আৰু থাৰ্ড গ্ৰেড পোষ্টৰ কাৰণে এটা কমন এণ্ট্ৰেঞ্চ টেষ্ট হ'ব, সেইখিনি কথা মই আগৰ ভিডিঅ'ত কৈছিলোঁ। গতিকে এতিয়া 31 মাৰ্চৰ ভিতৰতে বহুখিনি পৰীক্ষা হ'ব, গতিকে আপোনালোক সাজু হওক চাকৰি এটা ল'বলৈ। এতিয়া মই পোনপটীয়াকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়ে কি বুলি কৈছিলে সেই কথাটো মই আপোনালোকক শুনাই দিওঁ, আপোনালোকে শুনক। আৰু এনেধৰণৰ গুৰুত্বপূৰ্ণ বা বাতৰিসমূহ মই প্ৰতিদিনে দিয়েই আছোঁ, ইউটিউবত চাই থাকিব কুমাৰ বসন্ত আসাম। এতিয়া শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ বক্তব্যটো মই পোনপটীয়াকৈ শুনাই দিব বিচাৰিছোঁ। অসম পুলিচৰ ৰিক্ৰুটমেণ্টৰ যিটো প্ৰক্ৰিয়া, আমি সিদ্ধান্ত লৈছিলোঁ যে 10 মে'ৰ আগতে বা চৰকাৰৰ এবছৰৰ ভিতৰত আমি 1,00,000 নিযুক্তি দিবলৈ চেষ্টা কৰিম। অসম পুলিচৰ দায়িত্বত আমি 16,000 নিযুক্তি সম্পূৰ্ণ কৰাৰ বাবে আমি দায়িত্ব দিছিলোঁ। আজি আমি হিচাপ নিকাচ কৰিলোঁ, সকলোবোৰ চালোঁ আৰু অসম পুলিচে মোক জনাইছে যে আমি 16,000 সম্পূৰ্ণ কৰিব নোৱাৰিম 10 মে'ৰ ভিতৰত, কিন্তু প্ৰায় 12-13,000 নিযুক্তি তেওঁলোকে 10 মে'ৰ আগতে সম্পূৰ্ণ কৰিব। আৰু অহা এসপ্তাহৰ ভিতৰত 5টা কামাণ্ডো বেটেলিয়নকে আদি কৰি প্ৰায় 6,000 নতুন আৰক্ষী পদৰ তেওঁলোকে বিজ্ঞাপন দিব। কিবা ৰুল এটা অকণমান এমেণ্ড কৰিবলগীয়া আছে, অহাকালি বঙাইগাঁৱত সেই ৰুল এমেণ্ড হৈ যোৱাৰ লগে লগে অহা 7 দিনৰ ভিতৰত তেওঁলোকে এডভাৰ্টাইজসমূহ দিব। তাৰ উপৰিও চাব ইন্সপেক্টৰ লেভেলত থকা ভেকেঞ্চি, এই গোটেই ভেকেঞ্চিবোৰ পূৰণৰ কাৰণেও তেওঁলোকে ব্যৱস্থা ল'ব।